ঈশ্বর ধর্ম হয় আমি কেন ধর্ম চিরকাল দেখেছি ঈশ্বর ভাল হয় আর কেউ দয়া চিরকাল আমি যেনেকে ঈশ্বর সেবা আরাধনা করবর কারণে আনিছো আমি আজি কম যে ঈশ্বর সেবা প্রভু মই আপনার কাপত আনিছো আমি সকলোবিলাক পাহৰি মাজি যে মই অতীতত কি কৰিলো মই বৰ্তমানত কি কৰি আছিলো আৰু ফিউচাৰত মই কি কৰিম এই সকলোবিলাক আমি পাহৰিম প্ৰেইজ দ্য লৰ্ড হালেলুয়া মাত্ৰ আমি আজি ঈশ্বৰ সেৱাত পুনৰবাৰ আমি হৃদয়ৰে আৰাধনা দিবৰ কাৰণে আমি ইচ্ছা কৰিম আমি চবে থিয় হ'ম আৰু আমি সমস্ত হৃদয়ৰে সমস্ত প্ৰাণেৰে আমি ঈশ্বৰ সেৱাত আমি আৰাধনা কৰিম আৰু আজি কম যে ঈশ্বৰ সেৱা পুনৰবাৰ মই আপোনাৰ কাপত আনিছোঁ আপোনাৰ সকলোবিলাক আমি Yeah.
Thank you.
Yeah.
holy child. Our needs will have to be fulfilled.
కొడుకునే ఒకరు ఎవరు ఒక్కో ఎక్కువ మన వారి నామ